নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। পিপি কিট কেলেংকাৰীক লৈ উত্তাল ৰাজ্য, তদন্তৰ দাবী দল সংগঠনৰ। মুখ্যমন্ত্ৰীয়ে ক'লে এয়া মিছা অভিযোগ। অসম চৰকাৰ পিপি কিট কেলেংকাৰীৰ বিষয়টোৱে বৰ্তমান উত্তাল কৰি ৰাখিছে ৰাজ্য। কোভিডৰ সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এই কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে। সংবাদ মাধ্যমত এই কেলেংকাৰী সন্দৰ্ভত বাতৰি প্ৰকাশ হোৱাৰ পিছতে বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, চৰকাৰৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ। এই কেলেংকাৰী সন্দৰ্ভত অসম জাতীয় পৰিষদৰ অভিযোগ, কোভিড পৰিস্থিতিৰ সময়ত প্ৰায় সংখ্যক লোকৰে অৱস্থা বেয়া হৈছিল, ভাগি পৰিছিল বহু লোক। কিন্তু ইয়াৰ বিপৰীতে এজন ব্যক্তি আৰু ব্যক্তিজনৰ পৰিয়ালে কোভিডৰ নামত চলাইছিল লুণ্ঠন। আনকি ভাৰতৰে বৈৰী সম্পৰ্ক থকা চীনৰ পৰা পিপি কিট ক্ৰয় কৰি ব্যাপক দুৰ্নীতি সংঘটিত কৰা বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অভিযোগ অসম জাতীয় পৰিষদৰ। অসম জাতীয় পৰিষদে কয়, বিমানবন্দৰত ফটো উঠি গৌৰৱ কৰিছিল মুখ্যমন্ত্ৰীয়ে, বাদ পৰিছিল ৰাষ্ট্ৰীয় সুৰক্ষাৰ কথা। কিন্তু এতিয়া কিয় অস্বীকাৰ মুখ্যমন্ত্ৰীৰ? বিমানৰ ওচৰত থিয় হৈ পিপি কিট কিনা বুলি ফটো তুলি মহামানৱ হোৱাৰ বাবে প্ৰচাৰ চলাইছিল নেকি মুখ্যমন্ত্ৰীয়ে বুলি প্ৰশ্ন লুৰিণজ্যোতি গগৈৰ। ইফালে এই কেলেংকাৰী সন্দৰ্ভত মীৰা বৰঠাকুৰে কয়, 50,000 পিপি কিট ক'ত গ'ল হিচাপ লাগে। আৰক্ষী থানাত এজাহাৰ লিখি দালালি কৰাজনক বাঘ হৈ ধৰিম বুলি কোৱা মুখ্যমন্ত্ৰী কাগজৰ বাঘ। কিন্তু মুখ্যমন্ত্ৰীৰ পত্নীৰ নামত হোৱা নিবিদাবিলাক কোনে বাঘ হৈ ধৰিব বুলি প্ৰশ্ন মীৰা বৰঠাকুৰৰ। হিমন্ত বিশ্ব শৰ্মাই পিপি কিটৰ ব্যৱসায় কৰাটো লাজ লগা কথা, ন্যায়িক তদন্ত হ'ব লাগে বুলি মীৰা বৰঠাকুৰে মন্তব্য প্ৰকাশ কৰা দেখা গৈছে। 2 নম্বৰ খবৰটি হৈছে, কোনো মন্ত্ৰীক আঁতৰোৱা নহয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। মন্ত্ৰীসভা সম্প্ৰসাৰণক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য। মন্ত্ৰীসভাত নহয় বৃহৎ সালসলনি, মন্ত্ৰীসভাৰ পৰা আঁতৰোৱাৰ নহয় কোনো মন্ত্ৰীক স্পষ্ট কৰিলে হিমন্ত বিশ্ব শৰ্মাই। শুদ্ধ সম্প্ৰসাৰণ হ'ব মন্ত্ৰীসভাৰ, বৃহৎ সালসলনি সম্ভাৱনা নজ্জাত মুখ্যমন্ত্ৰীৰ। 9 জুনত হিমন্তৰ মন্ত্ৰীসভাৰ প্ৰথম সম্প্ৰসাৰণ, 11 বজাত হ'ব শপত গ্ৰহণ অনুষ্ঠান। মন্ত্ৰীসভা সম্প্ৰসাৰণক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য। মন্ত্ৰীসভাত নহয় বৃহৎ সালসলনি, মন্ত্ৰীসভাৰ পৰা আঁতৰোৱা নহয় কোনো মন্ত্ৰীক। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। প্ৰতিটো মছজিদত শিৱলিংগ কিয় বিচাৰে, মোহন ভাগৱতৰ মন্তব্য। প্ৰতিটো মছজিদত শিৱলিংগ কিয় বিচাৰে? আমি দৈনিক এটা নতুন বিষয় উলিয়াব নালাগে, বিবাদ কিয় বৃদ্ধি কৰিব লাগে? সকলোৰে প্ৰতি পবিত্ৰতা ভাৱনা আছে বুলি মন্তব্য কৰিছে RSS প্ৰধান মোহন ভাগৱতে। এই প্ৰশ্ন RSSৰ মুৰব্বী মোহন ভাগৱতৰ। জ্ঞানব্যাপী মছজিদৰ বিতৰ্কৰ পাছতেই মন্তব্য কৰিছে মুৰব্বীগৰাকীয়ে। হিন্দু মুছলমান দুয়োপক্ষৰে উমৈহতীয়া সন্মতি সাপেক্ষে সমস্যা সমাধানৰ আহ্বান মোহন ভাগৱতৰ। প্ৰতিটো মছজিদত শিৱলিংগ কিয় বিচাৰে বুলি মন্তব্য কৰিছে RSS প্ৰধান মোহন ভাগৱতে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ৰাজ্যৰ চৰকাৰী হস্পিটেলত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। জেনেৰেটৰত তেল নথকাৰ বাবেই কৰিব নোৱাৰিলে অস্ত্ৰোপচাৰ, গৰ্ভৰ সন্তানসহ মাতৃৰ মৃত্যু ঘটিছে। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। ৰাজ্যৰ এখন চৰকাৰী হস্পিটেলত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। জেনেৰেটৰত তেল নথকাৰ বাবেই কৰিব নোৱাৰিলে অস্ত্ৰোপচাৰ, গৰ্ভৰ সন্তানসহ মাতৃৰ মৃত্যু ঘটিছে। লখিমপুৰ মেডিকেল কলেজত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। হস্পিটেলৰ জেনেৰেটৰত তেল নথকাৰ বাবে হেনো কৰিব নোৱাৰিলে অস্ত্ৰোপচাৰ, যাৰ ফলত গৰ্ভস্থ সন্তানসহ মৃত্যুমুখত পৰে প্ৰসূতিগৰাকী। কেৱল বিতৰ্কই আগুৰি ধৰিছে লখিমপুৰ মেডিকেল কলেজক। দেৱাল ফটা, ভিতৰত পানী পৰা আদি ঘটনা প্ৰবাহে কলেজখনক জোকাৰি যোৱাৰ পাছত এইবাৰ বিজুলী ইন্ধন নোহোৱাৰ বাবে এগৰাকী প্ৰসূতিৰ মৃত্যু হোৱাৰ অভিযোগ উঠিছে। অভিযোগ অনুসৰি গহপুৰৰ ৰঙামুৰীৰ প্ৰাণ পাটগিৰি নামৰ লোকগৰাকীয়ে তেখেতৰ পত্নী কন্যা পাটগিৰিক যোৱা 31 মে'ত প্ৰসৱকালীন কাৰণত লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰাইছিল।
কিন্তু প্ৰথমৰ পৰাই চিকিৎসাৰ ক্ষেত্ৰত অৱহেলা কৰা হয় গৰ্ভৱতী মহিলাগৰাকীক। অৱশেষত 2 জুনত অস্ত্ৰোপচাৰ কৰিবৰ সময়ত বিজুলী বাতি নোহোৱা আৰু জেনেৰেটৰ চলাবলৈ তেল নোহোৱাৰ বাবেই অস্ত্ৰোপচাৰ কৰাত পলম হয়, যাৰ বাবে সন্তানসহ মহিলাগৰাকীৰ অস্ত্ৰোপচাৰ কক্ষতে মৃত্যু হয়। এই ভয়ংকৰ অভিযোগ তুলি প্ৰাণে পাটগিৰিয়ে ইতিমধ্যে উত্তৰ লখিমপুৰ সদৰ থানাত এখন এজাহাৰ দাখিল কৰিছে। আনহাতে ঘটনা সন্দৰ্ভত লখিমপুৰৰ উপায়ুক্তয়ো এক তদন্তৰ নিৰ্দেশনা দিয়া বুলি জানিব পৰা গৈছে। ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে পুনৰ এনকাউণ্টাৰ, এইবাৰ কামৰূপ আৰক্ষীৰ গুলীত আহত ড্ৰাগছ মাফিয়া বগা। অপৰাধীৰ বিৰুদ্ধে অব্যাহত আছে অসম আৰক্ষীৰ কঠোৰ পদক্ষেপ। এইবাৰ কামৰূপৰ বাইহাটাত কামৰূপ আৰক্ষীৰ এনকাউণ্টাৰ, দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়ালৈ গুলীচালনা কামৰূপ আৰক্ষীৰ। ড্ৰাগছ মাফিয়া নাজিৰ কাজী উৰ্ফে বগা গুলীবিদ্ধ হৈছে আৰক্ষীৰ গুলীত। ড্ৰাগছ মাফিয়াজনে বাইহাটা চাৰিআলি থানাৰ অন্তৰ্গত বেজেৰাৰ পৰা পলোৱাৰ চেষ্টা কৰোঁতেই গুলীচালনা কৰে আৰক্ষীয়ে। বাইহাটা আৰক্ষীৰ অভিযানৰ সময়তে গুলীবিদ্ধ হয় বগা। বেজেৰা সামূহিক স্বাস্থ্য কেন্দ্ৰত প্ৰাথমিক চিকিৎসাৰ অন্তত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পিতাললৈ উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হয় বগাক। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। 8 জুনত চৰকাৰী বন্ধ ঘোষণা কৰা হৈছে। নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদ আৰু উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া BTCৰ অন্তৰ্গত 22 নং ককলাবাৰী সমষ্টিৰ অন্তৰ্গত অঞ্চলসমূহত 8 জুন তাৰিখে চৰকাৰী বন্ধৰ দিন ঘোষণা কৰা হৈছে। সাধাৰণ প্ৰশাসন বিভাগৰ পৰা জাৰি কৰা এক অধিসূচনাৰ জৰিয়তে উক্ত দিনাখন এই অঞ্চলৰ অন্তৰ্গত সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়, শৈক্ষিক প্ৰতিষ্ঠান তথা বেংক, চাহ বাগিচা আৰু উদ্যোগকে আদি কৰি সকলো ব্যৱসায় প্ৰতিষ্ঠান বন্ধ থাকিব বুলি নিৰ্দেশনা জাৰি কৰা হৈছে। উল্লেখযোগ্য যে 8 জুনত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদ আৰু BTCৰ ককলাবাৰী সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব। ইতিমধ্যে কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ নিৰ্বাচন আৰু ককলাবাৰী সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে বিভিন্ন দলে নিৰ্বাচনী প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। এই সপ্তাহত বিশাল উল্কাপিণ্ডই পৃথিৱীত আঘাত কৰিব পাৰে, চিন্তা বাঢ়িছে এলন মাস্কৰো। পৃথিৱীত বহু সময় উল্কাপিণ্ডৰ সংঘৰ্ষৰ ফলত হোৱা ধ্বংসৰ খবৰ পোৱা গৈছে। নাছাকে ধৰি বহুতো মহাকাশ সংস্থাই এই গ্ৰহাণুবোৰৰ ওপৰত নজৰ ৰাখে। ইয়াৰ আঁৰৰ কাৰণ হৈছে লাখ লাখ বছৰ আগতে সংঘটিত ধ্বংসযজ্ঞ। এই দুৰ্যোগত ডাইনাছৰবোৰ পৃথিৱীৰ পৰা সমাপ্ত হৈছিল। এনে পৰিস্থিতিত অনুমান কৰা হৈছে যে এতিয়া যদি কেতিয়াবা এটা উল্কাপিণ্ড পৃথিৱীত আঘাত কৰে তেন্তে মানুহৰ অস্তিত্ব বিপদত পৰিব। নাছাই এতিয়া এই সপ্তাহত পৃথিৱীৰ অতি ওচৰৰ পৰা আন এটা বিশাল উল্কাপিণ্ড পাৰ হ'ব বুলি ভৱিষ্যতবাণী কৰিছে। এই উল্কাপিণ্ডটো দ্ৰুত গতিত পৃথিৱীৰ ফালে আগবাঢ়িছে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ মহাকাশ সংস্থা নাছাই এই বিশাল উল্কাপিণ্ডটো পৃথিৱীৰ প্ৰতি ভাবুকিৰ তালিকাত অন্তৰ্ভুক্ত কৰিছে। ইয়াৰ প্ৰস্থ 2756 ফুট। যদিও ই পৃথিৱীৰ পৰা প্ৰায় 3.5 মিলিয়ন মাইল দূৰত থাকিব, নাছাই এতিয়াও এই উল্কাপিণ্ডক ভয় কৰে। সংখ্যাত যদিও ই আপোনাৰ বাবে বহু দূৰত যেন লাগিব পাৰে, কিন্তু স্থানৰ গণনাত ই এক বিপদ। মহাকাশ সংস্থাসমূহৰ তথ্য অনুসৰি যদি এটা উল্কাপিণ্ড 4.65 মিলিয়ন মাইলৰ ওচৰলৈ আহে, ইয়াক পৃথিৱীৰ বাবে ভাবুকি বুলি গণ্য কৰা হয়। এই বুলি এলন মাস্কে উদ্বেগ প্ৰকাশ কৰিছে। বহু বিশেষজ্ঞই এই উল্কাপিণ্ডটোৰ বিষয়ে উদ্বেগ প্ৰকাশ কৰিছে। ইয়াত স্পেচ এক্সৰ মুখ্য কাৰ্যবাহী বিষয়া এলন মাস্কো অন্তৰ্ভুক্ত আছে। তেওঁ টুইট কৰি কয় যে এটা বিশাল শিল পৃথিৱীৰ ফালে আহি আছে আৰু ইয়াক এৰাই চলিবলৈ আমাৰ ওচৰত কোনো উপায় নাই। নাছাই ইয়াক এৰাই চলিবলৈ উপায় বিচাৰি আছে, কিন্তু এতিয়ালৈকে এনে কোনো পদ্ধতি পোৱা হোৱা নাই। নাছাই শেহতীয়াকৈ ডাবল এষ্ট্ৰইড ৰিডাইৰেকশ্যন ষ্টেট মিছন আৰম্ভ কৰিছে, যাৰ অধীনত এনে উল্কাপিণ্ড পৃথিৱীত আঘাত কৰাৰ সম্ভাৱনা হ্ৰাস কৰিব পাৰে। নাছাৰ ডাৰ্ট অভিযানে মহাকাশত উল্কাপিণ্ডৰ গতিপথ সলনি কৰিব, যি পৃথিৱীৰ বাবে অধিক ভাবুকি হ'ব পাৰে। ইয়াত গতিশক্তিৰ জৰিয়তে উল্কাপিণ্ডবোৰৰ দিশ সলনি কৰা হ'ব। নাছাই কৈছে যে বহুতো উল্কাপিণ্ড আছে যি মহাকাশত প্ৰদক্ষিণ কৰি আছে আৰু আগবাঢ়ি যোৱা পৃথিৱীৰ বাবে ভাবুকি হ'ব পাৰে। এনে পৰিস্থিতিত ডাৰ্ট অভিযানৰ জৰিয়তে তেওঁলোকৰ স্থিতি সলনি কৰি পৃথিৱীক সুৰক্ষিত কৰিব পাৰি।
দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই